নমস্কাৰ JRG ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ কেন্দ্ৰীয় চৰকাৰৰ বৃহৎ পৰিসৰৰ এখন আঁচনি যিখন হ'ল জল জীৱন মিছন অৰ্থাৎ জল জীৱন অভিযান। এই JJM আঁচনিখনৰ সম্পৰ্কত বিভিন্ন পৰীক্ষাত আহিব পৰা কুৱেশ্যনসমূহ আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। প্ৰথম কুৱেশ্যনটো চাওক, হোৱাট আৰ দ্য মেইন পইণ্টছ অফ জল জীৱন মিছন। জল জীৱন মিছনৰ মেইন পইণ্টখিনি কি হয়? এতিয়া জল জীৱন মিছনৰ মেইন পইণ্টটোৱে হ'ল যে জল জীৱন মিছনখন আৰম্ভ কৰা হৈছে 2019 চনত। দ্বিতীয়তে হ'ল যে জল জীৱন মিছনৰ জৰিয়তে প্ৰতি ঘৰ মানুহক 55 লিটাৰকৈ পানীৰ যোগান ধৰা হ'ব। তৃতীয়তে হ'ল জল জীৱন মিছনৰ জৰিয়তে যিবিলাক গ্ৰাম্য অঞ্চলৰ পৰিয়াল আছে সেই গ্ৰাম্য অঞ্চলৰ পৰিয়ালক টেপৰ জৰিয়তে পানী যোগান ধৰা হ'ব। এই টেপৰ জৰিয়তে পানী যোগান ধৰা যিটো ব্যৱস্থা সেইটো কোৱা হয় ফাংচনেল হাউচ হোল্ড টেপ কানেকশ্যন অৰ্থাৎ FHTC। এই FHTCৰ ফুল ফৰ্ম কি সেইটো কথাও ইয়াত সোধা হয়। আৰু এই FHTCৰ জৰিয়তে অৰ্থাৎ নল যোগে পানী যোগান কৰাৰ এই ব্যৱস্থাটো 2024 চনৰ ভিতৰত সম্পূৰ্ণ হ'ব বুলি ইয়াত লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। সেইটো ইয়াৰ মূল পইণ্ট হয়। জল আন্দোলন গঢ়ি তোলাটো হ'ল ইয়াৰ অন্য এটা মূল লক্ষ্য। এইটো হ'ল হোৱাট ইজ দ্য এইম এণ্ড অবজেক্টিভছ অফ JJM। JJMৰ এইম আৰু অবজেক্টিভ কি মানে লক্ষ্য আৰু উদ্দেশ্য কি? ইয়াৰ মূল লক্ষ্য হ'ল যে টু ষ্টাৰ্ট গিভিং টু অল হাউচ হোল্ড ইন ৰুৰেল ইণ্ডিয়া অভাৰ দ্য লং টাৰ্ম, মানে দীৰ্ঘকালীন সময়ৰ বাবে গ্ৰাম্য অঞ্চলৰ যিসকল ব্যক্তি আছে সেইসকলক এই আঁচনিৰ লগত জড়িত কৰা। হ'ল হোৱাট আৰ দ্য এক্টিভিটিজ অফ JJMৰ কাৰ্যখিনি কি? JJMৰ যিখিনি কম্পনেণ্ট বুলি ক'ব পাৰোঁ, মানে JJMৰ উপাংশ বা উপাদান বুলি ক'ব পাৰোঁ। এই উপাংশসমূহ কি সেইখিনি আপোনালোকে চাই লওক। IEC মানে হ'ল ইনফৰমেশ্যন এডুকেশ্যন এণ্ড কমিউনিকেশ্যন। নেক্সট হ'ল HRD মানে হ'ল হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট। নেক্সট ট্ৰেইনিং ডেভেলপমেণ্ট অফ ইউটিলিটিজ, ৱাটাৰ কোৱালিটি লেবৰেটৰিজ, ৱাটাৰ কোৱালিটি টেষ্টিং, ছাৰ্ভিলিয়েন্স, R&D, নলেজ চেণ্টাৰ, কেপাচিটি বিল্ডিং অফ কমিউনিটিজ। এই সকলোখিনি ইয়াৰ কম্পনেণ্ট হয়। নেক্সট এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আছে, হোৱাট ইজ দ্য শ্লোগান অফ JJM। JJMৰ শ্লোগানটো হ'ল ন' ওৱান ইজ লেফ্ট আউট, অৰ্থাৎ কোনো থাকি যাব নোৱাৰিব। নেক্সট আহিল হোৱাট ইজ দ্য টাৰ্গেট ইয়েৰ অফ JJM। JJMৰ টাৰ্গেট ইয়েৰ কিমান, মানে কিমান বছৰৰ ভিতৰত জল জীৱন অভিযান সমাপ্ত কৰিব লাগিব, 2024 চনৰ ভিতৰত। নেক্সট কুৱেশ্যনটো হু লঞ্চড JJM। জল জীৱন অভিযান কোনে আৰম্ভ কৰিছিল? প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী। আৰু কেতিয়া আৰম্ভ কৰিছিল সেইটো আপোনালোকে চাই লওক, 2019 চনৰ আগষ্টৰ 15 তাৰিখে। নেক্সট আহিলে হোৱাট ইজ দ্য বাজেট অফ JJM ইন 2023। 2023 চনত জল জীৱন অভিযানৰ বাবে বাজেটত কিমান টকা ধাৰ্য কৰা হৈছিল? সেই পৰিমাণ আছিল 70,000 crore, অৰ্থাৎ 70,000 কোটি টকা ইয়াত ধাৰ্য কৰা হৈছিল 2023-24 বৰ্ষৰ ইউনিয়ন বাজেটত। হু ইমপ্লিমেণ্টছ JJM কোনে ইমপ্লিমেণ্টছ কৰিছে? এইটো আমি সকলোৱে গম পাওঁৱেই যে জল জীৱন মিছন গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই কৰিছে আৰু ইয়াৰ হৰ ঘৰ জল ইন পাৰ্টিচিপেট উইথ ষ্টেটছ, আৰু ইয়াত অংশগ্ৰহণ কৰিছে প্ৰতিখন ষ্টেটে। নেক্সটটো হ'ল হোৱেন ৱাজ JJM এষ্টাব্লিছ। JJM কেতিয়া এষ্টাব্লিছ হৈছিল? জল জীৱন মিছন লঞ্চড ইন 2019 আণ্ডাৰ দ্য মিনিষ্ট্ৰী অফ জলশক্তি। মিনিষ্ট্ৰী অফ জলশক্তিৰ অধীনত জল জীৱন মিছন লঞ্চ কৰা হৈছিলে 2019 চনত। আৰু ইয়াৰ মূল এইমটো হৈছে এনচিঅ'ৰ দ্য প্ৰভিজন অফ ছেফ ড্ৰিংকিং ৱাটাৰ টু এভৰি ৰুৰেল হাউচ হোল্ড ইন ইণ্ডিয়া বাই 2024। নেক্সট আহিলে হোৱাট ইজ দ্য বাজেট অফ JJM মিছন। JJM মিছনৰ বাবে সম্পূৰ্ণ বাজেটটো কিমান? জল জীৱন অভিযানৰ এষ্টিমেটেড বাজেট 3.6 লাখ কৰোৰ। ইয়াৰে ইতিমধ্যে 2.8 লাখ কৰোৰ মানে 58% চৰকাৰে শ্বেয়াৰ কৰিছে। ইজ JJM এ চেণ্ট্ৰেল ছেক্টৰ স্কিম। এখন কেন্দ্ৰীয় চৰকাৰৰ আঁচনি হয়নে? মেনি ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট হেভ এক্সপেৰিমেণ্টেড উইথ দ্য মডেল জল জীৱন মিছন ইজ এ চেণ্ট্ৰেলি স্পনচৰ্ড স্কিম। এখন চেণ্ট্ৰেলি স্পনচৰ্ড স্কিম হয় আৰু প্ৰায়বিলাক ষ্টেটে ইয়াত কি হৈছে 50% চেণ্ট্ৰেল এছিষ্টেণ্ট পাইছে আৰু 50% তেওঁলোকে নিজে দিছে। কিন্তু তাতে কেইখনমান ৰাজ্য আৰু ইউনিয়ন টেৰিটৰিজৰ কথাটো অকণমান বেলেগ হয়, সেইখিনি আমি পিছত আলোচনা কৰি আছোঁ। নেক্সট কুৱেশ্যনটো হ'ল হুইচ ডিষ্ট্ৰিক্ট ইজ ফাৰ্ষ্ট ইন জল জীৱন মিছন। জল জীৱন মিছনৰ ক্ষেত্ৰত প্ৰথম হোৱা ডিষ্ট্ৰিক্ট কোনটো? সেইটো হ'ল
বাৰহানপুৰ ইন মধ্যপ্ৰদেশ। নেক্সট হ'ল হাউ মেনি ডিষ্ট্ৰিক্টছ আৰ ইন ইণ্ডিয়া আণ্ডাৰ জল জীৱন মিছন। জল জীৱন মিছনৰ আণ্ডাৰত ভাৰতবৰ্ষৰ কিমানটা ডিষ্ট্ৰিক্ট আছে, ডিটেইলছত যদি আপোনালোকে চায় 100টা ডিষ্ট্ৰিক্ট এই অভিযানৰ আণ্ডাৰত পৰিব। নেক্সট আহিলে হোৱাট ইজ দ্য ফাণ্ডিং পেটাৰ্ণ অফ JJM। এইটো খুব ইম্পৰ্টেণ্ট হয়। ফাণ্ডিং পেটাৰ্ণটো কেনেকুৱা, মানে শ্বেয়াৰটো কেনেকুৱা হ'ব চাওক। ফাণ্ড শ্বেয়াৰিং পেটাৰ্ণ বিটুইন চেণ্টাৰ এণ্ড ষ্টেট। চেণ্টাৰ আৰু ষ্টেটৰ মাজত ফাণ্ডটো কেনেকৈ দিয়া হ'ব। চেণ্টাৰ আৰু ষ্টেটৰ মাজত 90:10 অৰ্থাৎ 90:10 এনেকৈ দিয়া হ'ব। কাক কাক চাওক। ফৰ হিমালয়ান অৰ্থাৎ হিমালয়ান, উত্তৰাখণ্ড, হিমাচল প্ৰদেশ এণ্ড নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ 100-0 ফৰ ইউথ ইষ্ট এণ্ড 50-50 ফৰ ৰেষ্ট অফ দ্য ষ্টেটছ। এইটো শ্বেয়াৰিং ছিষ্টেমটো যথেষ্ট বেলেগ হয়। মানে এই অভিযানখনত আমাৰ হিমালয়ান যিখিনি ষ্টেট আছে, মানে উত্তৰাখণ্ড, হিমাচল প্ৰদেশ আৰু নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ, মানে আমাৰ নৰ্থ ইষ্টৰ যিকেইখন, অসমকে ধৰি নৰ্থ ইষ্টৰ যিকেইখন ৰাজ্য আছে, এই ৰাজ্যবিলাকত 90% ফাণ্ড ভাৰত চৰকাৰে দিব আৰু মাত্ৰ 10% ৰাজ্য চৰকাৰে দিব। কিন্তু 100% কেন্দ্ৰীয় চৰকাৰে দিব সেইবিলাকক, যিবিলাক ইউনিয়ন টেৰিটৰী হয়। বাকী যিবিলাক ৰাজ্য আছে ভাৰতবৰ্ষৰ, সেই সকলো ৰাজ্যৰ বাবে 50-50 ইয়াত গ্ৰাণ্ট থাকিব। অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰে দিব 50% আৰু ৰাজ্য চৰকাৰে দিব লাগিব 50%। সেইফালৰ পৰা আমাৰ অসম যথেষ্ট ভাগ্যৱান হয়। নেক্সট কুৱেশ্যনটো হ'ল হুইচ ৱাজ দ্য ফাৰ্ষ্ট ষ্টেট অফ এচিভ জল জীৱন মিছন। জল জীৱন মিছনৰ ক্ষেত্ৰত সফলতা লাভ কৰা প্ৰথম ৰাজ্যখন হ'ল গোৱা। নেক্সট কুৱেশ্যনটো হ'ল হু ইজ ইউনিয়ন মিনিষ্টাৰ অফ JJM। JJMৰ ইউনিয়ন মিনিষ্টাৰ কোন। JJMৰ ইউনিয়ন মিনিষ্টাৰ হ'ল শ্ৰী গজেন্দ্ৰ সিং শেখাৱত। নেক্সট আৰু এটা কুৱেশ্যন আছে, হুইচ মিনিষ্ট্ৰী ইজ JJM আৰবান আণ্ডাৰ। আৰবান আণ্ডাৰত JJMৰ মিনিষ্ট্ৰী কোন, হাউচিং এণ্ড আৰবান এফেয়াৰ্ছ। নেক্সট আৰু এটা কুৱেশ্যন চাওক, হুইচ আৰ দ্য টপ ষ্টেটছ ইন JJM। JJM ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত টপ ষ্টেট কোনকেইখন। এক্সক্লুডিং ইউনিয়ন টেৰিটৰিজ দ্য টপ 5 পাৰফৰ্মিং ষ্টেটছ গোৱা, হাৰিয়ানা, পাঞ্জাৱ, গুজৰাট এণ্ড তেলেংগানা। নেক্সট হুইচ ষ্টেট ইজ টপ ইন জল জীৱন মিছন। জল জীৱন মিছনৰ ক্ষেত্ৰত টপ যিখন ষ্টেট সেইখন কোনখন, সেইখন হ'ল গুজৰাট। লাষ্ট এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, হু ইজ দ্য প্ৰজেক্ট মেনেজাৰ অফ জল জীৱন মিছন। জল জীৱন মিছনৰ প্ৰজেক্ট মেনেজাৰ কোন। জল জীৱন মিছনৰ প্ৰজেক্ট মেনেজাৰ হ'ল গৌৰৱ মিশ্ৰ। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি প্ৰশ্ন আগবঢ়ালোঁ। যদি আৰু কিবা প্ৰশ্ন আছে আপোনালোকে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।